নবনিযুক্ত আমাৰ আগত এনেকুৱা উদাহৰণ আছে কোনোবা ছাত্ৰাবাসৰ পৰা সভাপতি হ'ব পাৰে, সভাপতিক আমি বাহিৰ কৰি দিছোঁ, বিশ্ববিদ্যালয়ৰ পৰা বাহিৰ কৰি দিছোঁ, আৰু তেওঁ যদি আমাৰ এ আৰ চিৰ মতে এণ্টি ৰেগিং কমিটিয়ে যিটো ডিচিশ্যন দিব সেই ডিচিশ্যনৰ মতে যদি তেওঁ দোষাৰোপ হয় তেনেহ'লে তেওঁ ছেক্ৰেটাৰী কি বিশ্ববিদ্যালয় আহিব লাগিব যদি তেওঁৰ ভুল আছে, সেইটো কথা।